গুড মৰ্ণিং এভৰিওৱান সকলোকে পুনৰবাৰ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো মই ৰাতিপুৱা আপোনাৰ 6টা বজাতে ষ্টাৰ্ট কৰিছোঁ মানে মই ৰাতিপুৱা 6টা বজাৰ পৰা ইহঁতৰ 3টাকে টিউশ্যন ক্লাছ কৰোঁ টিউশ্যন বুলি নহয় আৰু মানে ইনি অলপ পঢ়াই দিওঁ এতিয়া নহয় মই ক্লাছ সিহঁতি ক্লাছ 1ত থকাৰ পৰাই মই সিহঁতক পঢ়াই আছোঁ এতিয়া বৰ্তমান পালেগে গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইয়াৰ পৰা আপোনালোকে চাই থাককচোন মই ইহঁতক এতিয়া আপোনাৰ জানুৱাৰী ফেব্ৰুৱাৰীটা লিখিব লৈছোঁ এইকেইটা মই এতিয়া নহয় এতিয়া ক্লাছ 1ত থাকোঁতেই মুখস্থ কৰাইছিলোঁ মানে তেতিয়া পায় এতিয়াও মানে মাজে মাজে তাহাঁতি পাহৰিয়ে যায় এটা এটা ক'ৰবাত নহয় ক'ৰবাত ভুল হয়েই মানে ভণ্টি ভাইটি লিখিছনে সীমা তো হ'ল দে ভুল হ'লে মাৰিম নে কি কৰিম কৈলা গতিকে কেনলে মাৰিম তোক কিমান মুখস্থ ক'বলৈ কৈছো ভুললে মাৰ খাবি আকৌ এতিয়াই কৈ থৈছোঁ ভাইটিসকল এখন বহি ন জে এ এন ইউ এ আৰু এফ ই বি আৰ মাৰ্চ এপ্ৰিল মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ গুড ভাইটিহে পাইছ ধুনীয়াকে তহঁতি কেলে পাহৰি পাহৰি যাবা এবতি আপোনাৰ জানিবলগীয়া ভুল কৰিলে তাই সদায় ভুল কৰে বিটো দি লিখিব আৰটো থাকি যাব সদায় ইয়াৰ ভাগৰ গোটেইকেইটা শুদ্ধ হ'ল হয় ভাইটি চব পাৰিলি আৰু এইফালে আমাৰ লিখি হোৱাই নাই বাইদেউ এমানে অকণমান লেজি কাছৰ অকণ অসমীয়া সিদিনা মোক প্ৰশ্নোত্তৰ মুখস্থ ল'ম বুলি কৈ থৈছিলোঁ গতিকে সোধোঁ কোনেনো কিমান পাৰে আপোনালোকেও চাই যাওক উলিয়া প্ৰথমতে মই কোনো সুধিম মোৰ দেৰি ভালটো সুধিম হা মোৰ দেশ ভালটো প্ৰথমতে ভণ্টিয়ে কবি তই কবি কবিয়ে সকলো দেশত কৰি মোৰ দেশ ভাল বুলি গৌৰৱ কৰা দেশ বা ৰাজ্যখন নামটো কি আছিলে দেশখন নামটো কি আৰু সীমাই কওক ক'ত আছে এনে ঠাই সৰগ ফুলনি ক'ত আছে এনে ঠাই আই গোসানি পদ্য চোৱাত ঠাই আৰু আই কাৰ লগত তুলনা কৰিছে ঠাই কাৰ লগত তুলনা কৰিছে গুড ভাইটি ক ঠাই কাৰ লগত তুলনা কৰিছে মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল সেইটোৱে কৈছোঁ নাই চাগিটা কবি কামলাং নৈখন কোন প্ৰদেশত আছে সীমাই কবি দেই কামলাং নৈত মাছ মাৰিবলৈ যোৱা ডেকাজনৰ নাম কি আছিলে কোৱাংচাই কামলাঙৰ পানীত কি পাতি থৈছিল ডাঙৰ মাছটো কোৱাংচাই ক'ত জীয়াই থৈছিল লাউৰ খোলাত সীমাই কবি কোৱাংচাই তেওঁৰ ঘৰটো কিহেৰে ভৰি থকা দেখিছিলে গান দি তাই পঢ়াই দিব নহয় কেলে গাই আছো তহঁতি গোটেই লেচন দুটাই পঢ়াব তহঁতি দুটাই পঢ়ি যা তাই পঢ়াই দিব পঢ়া সীমা গা বিলতে পঢ়ি যা তাৰ লগে লগে তৃতীয় শ্ৰেণীত পঢ়োতে
Bye bye.